নমস্কাৰ স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ টেটকাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ যিহেতু ৰিজাল্ট ঘোষণা কৰিলে আমাৰ ছেকেণ্ড পেপাৰ পি জি টিৰ ইয়াৰ কেণ্ডিডেট কিমান লৈ যোৱা হৈছে বহুতে কৈ আছে ওৱান ইজ টু ওৱান ৰেচিঅ'ত কেণ্ডিডেট লৈ যোৱা হৈছে আৰু বহুতেও আপোনালোকে এই ন'টিফিকেশ্যনখন দেখিলে আপোনালোকে হয়তো ওৱান ইজ টু ওৱান লৈ গৈছে বুলিয়ে ভাবিছে ওৱান ইজ টু ওৱান কেণ্ডিডেট লৈ যোৱা হৈছে গতিকে এই ন'টিফিকেশ্যনখন আপোনালোকে যদি আমাৰ এই অংশটো পঢ়ে তেনেহ'লে এটা কথা স্পষ্ট হৈ আছে যে ইয়াত ওৱান ইজ টু ওৱান কেণ্ডিডেট লৈ যোৱা হৈছে এই এইটো প্ৰেগ্ৰাফ পঢ়িলে আপোনালোকে গম পাব এইখিনি আৰু মই পঢ়ি নাথাকোঁ আপোনালোকে এই প্ৰেগাফটো বুজিবলৈ হ'লে এইখিনি চাব লাগিব আমাৰ এইখিনি এইখিনি বস্তু চাই লোৱাৰ পিছতহে আপোনালোকে গম পাব এইটোত কি কৈছে এইখন এখন মিটিঙৰ নটিফিকেশ্যন হয় সেই এইখিনি কথাকে আমাৰ ন'টিফিকেশ্যনখন যদি আপোনালোকে অসমীয়ালৈ ট্ৰাঞ্চলেট কৰে তেনেহ'লে আপোনালোকে এটা কথা দেখিবলৈ পাব আমাৰ এই পাছৰখিনিয়ে কি কৈছে সেইটো বাদ দিয়ক আপোনালোকে এই ওপৰখিনি পঢ়ক ওপৰখিনিত কি কৈছে সেইটো চাওক আপোনালোকে ওপৰখিনিত যদি পঢ়ে এটা কথা গম পাব এইখন অসমীয়াটো আছে এইখন হোৱাটছআপ গ্ৰুপত মই দি দিম আপোনালোকে তাৰপৰা গৈ ডাউনলোড কৰি ল'ব পাৰিব এই ওপৰখিনিত আপোনালোকে ভালদৰে যদি পঢ়ে দেখিবলৈ পাব আপোনালোকে বৈ বৈঠকত অসমৰ মাধ্যমিক শিক্ষা সঞ্চালক আপোনালোকৰ তাৰিখটো দিয়া আছে কিমান তাৰিখে হৈছিলে তাৰিখে প্ৰকাশিত পৰিশিষ্ট উল্লেখ কৰা বিষয়টোৰ ওপৰত আলোচনা কৰা হয় আৰু বিষয়টোৰ তলত দিয়া ধৰণৰ প্ৰাৰ্থীৰ অৰ্হতা আৰু অন্যান্য বিৱৰণ পৰীক্ষণৰ বাবে এটা খালী পদৰ বিপৰীতে দুজন প্ৰাৰ্থী দুজন প্ৰাৰ্থীৰ অনুপাতে সচৰা মেৰিট তালিকা প্ৰকাশ কৰা হ'ব গতিকে এটা পষ্টৰ এগেইনষ্টত দুজন কেণ্ডিডেট লৈ যোৱা হৈছে আমাৰ বৰ্তমান যি ৰিজাল্ট দিলে তাত কিন্তু আপোনালোকৰ এই পেগ্ৰাপটো পঢ়িলে কিন্তু এজন প্ৰাৰ্থী লৈ যোৱা যেনে অনুভৱ হয় আপোনালোকে এই প্ৰেগ্ৰাফটো পঢ়িলে কিন্তু এজন প্ৰাৰ্থী নহয় দুজন প্ৰাৰ্থী লৈ যোৱা হৈছে এটা প'ষ্টৰ এগেইনষ্টত আমাৰ ফাইনেলৰ কথাটোহে কৈছে ইয়াত ফাইনেল যেতিয়া মেৰিট লিষ্ট আহিব আপোনালোকৰ ফাইনেল মেৰিট লিষ্টতহে ওৱান ইজ টু ওৱান ৰিচিঅত আপোনালোকৰ ৰিজাল্টটো আহিব আপোনালোকৰ বহুতৰে প্ৰশ্ন যে ওৱান ৰিচি ইছ টু ওৱানতহে কেণ্ডিডেট লৈ যোৱা হৈছে ওৱান ইছ টু ওৱান টুত লৈ যোৱা হোৱা নাই কিন্তু ওৱান ইছ টু টুতে কেণ্ডিডেট লৈ যোৱা হৈছে এটা পোষ্টৰ এগেনষ্টত দুজনকৈ এটা পোষ্টৰ এগেনষ্টত এজন ফাইনেল যি মেৰিট লিষ্ট আহিব তাতহে ওৱান ইজ টু ওৱান ৰেচিয়ত মেৰিট লিষ্ট প্ৰকাশ পাব গতিকে এইখন তালিকাত সেইটো কথাকে কৈছে কিন্তু এই তলৰ আপোনালোকে তলৰখিনি পঢ়ি ওপৰৰখিনিলৈ গুৰুত্ব নিদিয়াৰ কাৰণে তেনেকুৱা লাগিছে গতিকে ভিডিঅ'টো ইমানখিনি আছিলে ধন্যবাদ